Jai Hind students, আজিৰ ভিডিঅ'খনত আমি ক্লাছ 6ৰ বিজ্ঞানৰ 9 নম্বৰ পাৰ্টটো চাম যাৰ নামটো আছে জীৱ আৰু ইয়াৰ চৌপাশ। আমাৰ লেছনৰ নামটো কি আছে? জীৱ আৰু ইয়াৰ চৌপাশ। ওকে, আজি আমি ইয়াৰ কুৱেশ্যনটো চাম। But before starting the class, welcome to my YouTube channel Exam Jyoti and let's start the class with the first question. প্ৰথম কুৱেশ্যনটো চাব, আৱাসস্থলী কি? নহয়, আৱাসস্থলীটো কি বস্তু? তো উদ্ভিদ বা জীৱই যি পৰিৱেশত বাস কৰে তাকে আমি কি বুলি কওঁ? সিহঁতৰ আৱাসস্থলী বুলি কওঁ। ওকে, আৰু ইংৰাজীত ইয়াৰ শব্দটো কি আছে? হেবিটেট। ওকে, মই লগতে আপোনালোকক ইংৰাজী শব্দটো কেতিয়াবা দি দিওঁ, এইটো আপোনালোকৰ কাৰণে ভালেই হ'ব, কাৰণ আমি যিটো শুনিব পাৰিছোঁ যে ইংলিছ মিডিয়ামত হৈ যাব, গতিকে যদি শব্দবিলাক যদি আপোনালোকে মনত ৰাখিব পাৰে ইংলিছ ৱৰ্ডছকেইটাও আপোনালোকৰ কাৰণে লাভ হ'ব। ওকে, ত' আমি অসমীয়াত কি বুলি কওঁ? আৱাসস্থলী, আৰু ইংৰাজীত কি বুলি কওঁ? হেবিটেট। ওকে, তাৰমানে এজন জন্তুৱে বা উদ্ভিদ হওক বা জীৱই হওক, মানুহ হওক, বেলেগ জন্তু হওক, সিহঁতে যেতিয়া এটা জাগাত থাকাৰ মানে এটা হেবিট হৈ যায় নহয়, তাকে সিহঁতে কি বুলি কয়? পৰিৱেশত, সেইটোকে আমি আৱাসস্থলী বুলি কওঁ। ঠিক আছে, নেক্সট চাব, মৰুভূমিত জীয়াই থাকিবলৈ কেকটাছ জানে নহয় আপোনালোকে? গতিকে কেকটাছে কেনেকৈ অভিযোজন কৰে? এতিয়া মৰুভূমিত এটা কেকটাছ আমি জানো কেকটাছ ক'ত পোৱা যায়? মৰুভূমিত, য'ত মাত্ৰ বালি আছে, হয়নে? গতিকে মৰুভূমিত থকা উদ্ভিদত পাত নাথাকে, আৰু থাকিলেও অতি সৰু, বুজি পাইছেনে? অতি সৰু আৰু কাঁইটৰ ৰূপত থাকে, বুজি পাইছে? আৰু ইয়ে প্ৰস্তুতনৰ দ্বাৰা পাতৰ পৰা ওলাই যোৱা পানীৰ পৰিমাণটো কি কৰি দিয়ে? হ্ৰাস কৰাত সহায় কৰে, বুজি পাইছে? আৰু কেকটাছৰ ক্ষেত্ৰত দেখা পাতৰ নিচিনা আকৃতিবোৰ আচলতে উদ্ভিদজোপাৰ কাণ্ডৰ অংশহে। ওকে, আৰু ইয়াৰ দ্বাৰাই কেকটাছে সালোক সংশ্লেষণ প্ৰক্ৰিয়া কৰে, বুজি পাইছেনে? কাণ্ড অংশ মোমজাতীয় ডাঠ আৱৰণেৰে ঢকা, যি পানী ধৰি ৰখাত সহায় কৰে। ওকে, মৰুভূমিত থকা আন উদ্ভিদৰ দৰে কেকটাছৰ শিপাও পানী শোষণ কৰিবলৈ মাটিৰ বহু তললৈ সোমাই থাকে। ওকে, এতিয়া নেক্সট কুৱেশ্যনটো চাব। খালী ঠাই পূৰ কৰিব দিছে। যিবিলাক বিশেষ ধৰণৰ লক্ষণৰ উপস্থিতিয়ে উদ্ভিদ বা প্ৰাণীক কোনো এটা আৱাসস্থলীত বাচি থাকিবলৈ উপযুক্ত কৰি তোলে, তাক আমি কি বুলি কওঁ? অভিযোজন বুলি কওঁ। ঠিক আছে, কি বুলি কওঁ? অভিযোজন। ওকে, উদ্ভিদ আৰু প্ৰাণীৰ স্থলভাগৰ আৱাসস্থলীক স্থলজ কি বুলি কয়? স্থলজ আৱাসস্থলীক বোলে। ওকে, পানীত থকা উদ্ভিদ আৰু প্ৰাণীৰ আৱাসস্থলীক জলজ আৱাসস্থলী বোলে। কি বুলি কয়? জলজ, পানীত থকা, হয়নে? নেক্সট চাব, মাটি, পানী আৰু বায়ুৰ আৱাসস্থলী অজৈৱিক কাৰক হয়, নহয়? অজৈৱিক কাৰক। ওকে, আৰু লাষ্টটো চাব, চৌপাশৰ পৰিৱৰ্তনৰ প্ৰতি সঁহাৰি জনোৱাটোকে উদ্দীপক বোলে। কি বুলি কয়? উদ্দীপক। ওকে, নেক্সট চাব, তলৰ তালিকাৰ কোনবিলাক জ্বৰ, হয়নে? তো ডাইৰেক্টলি উত্তৰটো মই দি দিওঁ, নাঙল, চিলাই, মেচিন, ৰেডিঅ' আৰু নাও। ওকে, এইকেইটা আমাৰ ডাইৰেক্টলি কি হ'ব? জ্বৰ হ'ব। এতিয়া সুধিছে আমাৰ নেক্সট কুৱেশ্যনটো, জীৱৰ যিকোনো দুটা বৈশিষ্ট্য দেখুওৱা, এবিধ জ্বৰ পদাৰ্থৰ নাম লিখা। ওকে, তো জীৱৰ দুটা বৈশিষ্ট্যটো আপুনি চাব হ'ল, জীৱক খাদ্যৰ প্ৰয়োজন হয়, নহয়? জীৱকে খাদ্য লাগে, আৰু জীৱই শ্বসন আৰু ৰেচন কাৰ্য কৰে, হয়নে? আমাৰ শ্বসন প্ৰক্ৰিয়া, ৰেচন প্ৰক্ৰিয়া এইবিলাক কোনে কৰে? জীৱই কৰে। আৰু এটা কি বুলি কয়? এবিধ জ্বৰ পদাৰ্থৰ আমাৰ কি হ'ব? মাটি হ'ব। ঠিক আছে, উদাহৰণটো দিলোঁ মই, জ্বৰ পদাৰ্থ আমাৰ কি? মাটি। ওকে, ইয়াতে আপুনি মাটি বুলি নহয়, আপুনি যিকোনো বস্তু দিব পাৰে। এইটো নহয় যে মাত্ৰ মাটি দিলেই হ'ব, আপুনি গাড়ী দিব পাৰে, নহয়? ইয়াতে যে মই দিছোঁ এইবিলাকো বহাব পাৰে আপোনালোকে। মেচিন, ৰেডিঅ', মাটি যদিও দিছোঁ মই, মাটিও দিব পাৰে, নাইবা আপোনালোকে ইয়াতে ৰেডিঅ' বুলি দিব পাৰে। ঠিক আছে, নাইবা নাও দিব পাৰে। ইয়াতে ইমানকেইটা দিছোঁৱে মই, বহুতখিনি বস্তু আছে মানে য'ত মানে জীৱন নাই, আৰু এইটোৱে আমাৰ জ্বৰ পদাৰ্থ হ'ব, হয়নে? আমাৰ ওচৰত যিমান বস্তুকেইটা আছে ঘৰত, নহয়, এইবিলাক চবটো আমাৰ জ্বৰ পদাৰ্থই হয়, হয়নে? গতিকে আপুনি যি চাই সেইটো বহাব পাৰে। ওকে, নেক্সট কুৱেশ্যনটো চাব আপোনাৰ 6 নম্বৰটো, তলৰ তালিকাৰ কোনবোৰ জ্বৰ পদাৰ্থ এটা সময়ত জীৱৰ অংশ আছিল? এইবিলাকত চাব আমাৰ দিয়া আছে, ডাইৰেক্টলি মই উত্তৰকেইটাই কৈ দিওঁ। ঠিক আছে, মাখন, চামৰা, ঊণ, ৰন্ধন তেল, আপেল আৰু ৰবৰ। এইখিনি হ'ব আমাৰ ইয়াৰে উত্তৰ। ওকে, নেক্সট কুৱেশ্যনটো চাব, আমাৰ ডাইৰেক্টলি উত্তৰটো দি আছোঁ মই। জীৱৰ সাধাৰণ বৈশিষ্ট্যসমূহ তালিকাভুক্ত কৰা। ওকে, জীৱৰ সাধাৰণ বৈশিষ্ট্যবিলাক চাব, জীৱক খাদ্যৰ প্ৰয়োজন হয়, হয়নে? জীৱই খাদ্য খায়, জীৱই শ্বসন আৰু ৰেচন কাৰ্য কৰে, নহয়? জীৱই প্ৰজনন কৰে, জীৱই পৰিৱেশৰ প্ৰতি সঁহাৰি জনায়, ঠিক আছে? জীৱৰ বৃদ্ধি আৰু মৃত্যু হয়, নহয়? আৰু সঞ্চালন দেখুৱায়, নহয়? গতিকে এইখিনি মই ইয়াৰে বৈশিষ্ট্যবিলাক দি দিলোঁ।
নেক্সট হ'ব আপোনাৰ আজিৰ ভিডিঅ' লাষ্ট কুৱেশ্যনটো আছে তৃণভূমিত বাস কৰা প্ৰাণীবিলাক বাচি থকাৰ কাৰণে গতি বৰ প্ৰয়োজনীয় কিয় ব্যাখ্যা কৰা তৃণভূমিত ঘাঁহ বন খাই জীয়াই থকা প্ৰাণীবোৰ বাস কৰে যেনে হৰিণ জেব্ৰা ইত্যাদি কিন্তু এই তৃণভোজী প্ৰাণী আহাৰ হিচাপে গ্ৰহণ কৰা বিভিন্ন মাংসভোজী জীৱ এইবোৰ অঞ্চলতে বাস কৰে হয়নে মাংসভোজী জন্তুৰ চিকাৰ হোৱাৰ পৰা নিজকে বচাই ৰাখিবলৈ তৃণভোজী জন্তুৰ শৰীৰত কি দিয়া থাকেনো ছদ্মাৱৰণ ঠিক আছে ছদ্মাৱৰণ থাকে যদিও কেতিয়াবা সেয়াও যথেষ্ট নহয় হয়নে সেয়েহে মাংসভোজী জন্তুৰ পৰা বাচিবলৈ তৃণভোজী জন্তুৰ তীব্ৰ গতিৰ বাহিৰে আন উপায় নাই ঠিক তেনেদৰে মাংসভোজী জন্তুৱেও তৃণভোজী প্ৰাণীৰ চিকাৰ পাবলৈ নিজেই খুব বেগাই দৌৰিব লগা হয় বুজি পাইছেনে এই তৃণভোজী আমাৰ কিবিলাক পৰিব যোনকেইটাই ঘাঁহ চাহ খায় মাংস চাংস নাখায় গতিকে সিহঁতৰ কথা কৈছে ঠিক আছে গতিকে বস্তুটো বুজি পাইছে আপোনালোকে হয়নে আৰু এইটো মোৰ ভিডিঅ'ৰ আজি লাষ্ট কুৱেশ্যন আছিল যদি ভিডিঅ'টো ভাল পাইছে লাইক বাটন প্ৰেছ কৰিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব ঠিক আছে থেংক ইউ ফৰ ৱাচিং জয় হিন্দ